নমস্কাৰ মই লীলা দেৱী অন্য এটা ভিডিঅ'লৈ আহিছোঁ কাপোৰ ষ্টেবল কাটনৰ এইযোৰ আপোনাক মই এই কাপোৰযোৰ এতিয়া ওঠৰশ টকাত দিব পাৰোঁ এতিয়া এইটো আপুনি ক'ব যে অন্য দেখোন কম দামত দিয়ে আপুনি কেনেকৈ বেছি দামত দিলে ওঠৰশ টকাটো আপোনাৰ কাৰণে বেছি হৈছে সেইটো মই নাজানিম কাৰণ মই ক'তো যাব নোৱাৰোঁ মোক দোকানতে দি থৈ যায় আৰু মই খুব বেছি এটা বস্তু ধৰক এইটো ডিজাইনত এযোৰে ৰাখিছোঁ বা এটা ডিজাইনত আৰু খুব বেছি এটা বস্তু মই পাঁচযোৰ বা ছৰ ৰাখোঁ গতিকে ঘৰত দি থৈ যায় দিয়া অহা যোৱা ভাড়া তেওঁলোকে যদি লয় মই নাজানো আৰু মই চাই চাই ল'ম যিকোনো যি কাপোৰ ল'ম মই একদম চাই চাই বাচি বাচি ভাল কাপোৰটো লওঁ গতিকে মোৰ কাপোৰটোত সেই হিচাপেও অলপ হয়তো দাম পৰিব পাৰে কিন্তু এইটো প্ৰিমিয়াম কোৱালিটি হয় এইটিন হাণ্ড্ৰেডত আপুনি এই কাপোৰযোৰ ল'ব পাৰে খুব ধুনীয়া আপোনাৰ ধুলেও নষ্ট নহয় মাৰ নালাগে ষ্টিল নালাগে তাৰপিছত কথাও ক'ম কাৰণ বহুত কথা ক'ব থাকি যায় কথা কোৱা নহয় কিন্তু ক'ব লগা কথা হ'ল যে জীৱনৰ পৰীক্ষাবোৰ সকলোৰে বেলেগ বেলেগ এতিয়া আপুনি হয়তো ভাবিব পাৰে যে বাইদেউ কাপোৰ দেখাব আহি পেক পেক বেছি কৰিছে কিন্তু মোৰ কথা কোৱাটো মানে এটা স্বভাৱ আৰু যিহেতু যিখিনি মই পঢ়িছোঁ সেইখিনি কথা মই নক'লেও বেয়া লাগে আৰু ক'লেও কাপোৰ দেখুওৱাৰ সময়ত ক'লেও মানে মানুহে বেয়া পায় কিন্তু এইযোৰ গোটেইকেইটা এইটো বোটা আছে এইযোৰ ৰচক চেপুল কটনত বিৰাট ধুনীয়া কপি কালাৰৰ এই কাপোৰযোৰটো যিয়ে লয় মানে যিয়ে দেখিব পচন্দ কৰিবই ওঠৰশ টকাকেই ওঠৰশ টকাত এই কাপোৰযোৰ ল'ব পাৰিব চব জীৱনৰ সমস্যাবোৰ আৰু জীৱনৰ সতে সংপৃক্ত হৈ থকা কথাবোৰো সকলোৰে বেলেগ বেলেগ সকলোৰে জীৱন একে নহয় আৰু সকলোৰে জীৱন একেটা গতিত নচলেও আপোনাৰ যি সমস্যা মোৰ সেইটো তাতকৈ বেলেগ সমস্যা কিন্তু সমস্যামুক্ত কোনো নহয় পৃথিৱীত যিমান ধনী নহওক যিমান দুখীয়া নহওক সকলোৰে সমস্যা আছে আৰু সকলোৰে সমস্যাবিলাক বেলেগ বেলেগ সেইকাৰণে কেতিয়াও কাকো নকল কৰিব নালাগে মই যেন ধৰক এগৰাকী ধনী মানুহক বা এগৰাকী দুখীয়া মানুহক বা এগৰাকী মধ্যবিত্ত মানুহক কাকো মই ফল মানে নকল কৰি লাভ নাই কাৰণ মোৰ জীৱনৰ সৈতে অন্যৰ জীৱনৰ যিটো মানে প্ৰক্ৰিয়া যিটো জীৱন যাত্ৰা সেইটো একে নহয় কিন্তু অন্যৰ পৰা শিক্ষা ল'ব পাৰি জীৱনৰ জীৱন যাত্ৰাটো ওঠৰশ টকা এইটো কালাৰ কিমান ধুনীয়া লাগিছে প্ৰিমিয়াম কোৱালিটিৰ ষ্টেপুল কটন ষ্টেপুল কটন কয় কিছুমানে পদ্মিনী কটন বুলিও কয় বহুত ধুনীয়া এই কালাৰটো মই বেছিক খোলা নাই কিয় এইবিলাক ইমান গৰম জাপি জাপি ফিলিবলৈ বৰ দিগদাৰ এইটো এটা জীৱনৰ মানে কথাবোৰ কাৰো লগত কাৰো নিমিলে কিন্তু শিক শিকিব পাৰি বেলেগৰ পৰা মই কিন্তু বহুত শিকোঁ মানুহৰ জীৱন প্ৰণালী জীৱন ধাৰণ কথা কোৱাৰ ষ্টাইল তাৰপিছত আপোনাৰ আচাৰ ব্যৱহাৰ কাৰ যদি কাৰোবাৰ কথা বেয়া লাগিছে সেই বেয়া লগা কথাটো মই নকৰোঁ যদি কাৰোবাৰ ভাল লাগিছে ভাল লগাখিনি কিয় ভাল লাগিছে সেইখিনি মই জানিবলৈ চেষ্টা কৰোঁ সেইখিনি মই আয়ত্ব কৰিব চেষ্টা কৰোঁ কিন্তু নকল কৰি নকওঁ মই মোৰ দৰে মানুহে আচলতে নিজৰ দৰে শিকিব লাগে নিজৰ দৰে থাকিব লাগে জীৱন প্ৰণালী নিজৰ সৈতে যিখিনি যি মিলে তেনেকৈ থাকিব লাগে আৰু যে কাকো চাই ধৰক মোৰ ঘৰত কিবা এটা বস্তু নাই কাৰোবাৰ ঘৰত আছে মই তেওঁলোকৰ সৈতে ফেৰ মাৰিব যাম সেইটো কথা মই নকৰোঁ মোৰ ঘৰত নাই মই তেনেকৈ সন্তুষ্ট মই চেটিছফাইড মোৰ যি আছে সেইটোলৈ মই ছেটিছফাইড তাকে লৈ কোনোবাই মোক থাক ই চাই নাই তেনেকৈ ক'লেও মোৰ একো আপত্তি নাই সেইকাৰণে কওঁ যে জীৱন বৰ ৰহস্যময় জীৱন বৰ সুন্দৰ জীৱন বৰ ৰহস্যময় জীৱন বৰ সমস্যাপূৰ্ণ জীৱন কিন্তু যথেষ্ট সহজ কথাবোৰ একদম তেনেকুৱা ষ্টেপুল কটন এইখিনি আহিছে নুনীকটনৰো বহুতখিনি আহিছে আজি নুনী কটনখিনিও কিন্তু এইবাৰৰ নুনী কটনৰ এটা হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি অকণমান ফুচি গিবই নুনী কটনৰ এইটো মানে এটা সাংঘাটিক কোৱালিটি মানে নুনীকটনৰ কিন্তু গৰমত আটাইতকৈ পিন্ধি আকৌ ভাল লাগে নুনীকটন আপুনি বিয়া বাৰুতো এই কাপোৰটো এযোৰ মইতো এই এই ৰঙৰ এইযোৰ চিলাইছোঁ মই চবতে পিন্ধি যাওঁ চবেই ভাল পায় কিন্তু আমি পিন্ধিলে সিমান এটা পটককৈ নষ্ট নহয় কিন্তু কিছুমানে পিন্ধিলে পটককৈ ফিচিকি যায় এইটো কি আচৰিত কথা মই নাজানো কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি হ'ল নুনীকটনৰ নুনীকটন আপোনাৰ ফিচিকি যাবই এটা সময়ত কিন্তু তথাপিতো নুনী কটনেই পিন্ধি ভাল লাগে নুনী কটনে আৰাম আৰু সেইকাৰণে আজিকালি নুনী কটনৰ ব্লাউজবিলাকত আপোনাৰ কি কৰা হৈছে কটন দিয়া হৈছে ব্লাউজবিলাক কটন দিয়া হৈছে গতিকে এইযোৰ আহিছে এইযোৰ আহিছে এইযোৰ আহিছে এইযোৰ আহিছে গোটেই এইযোৰ ধুনীয়া নে নাই এইযোৰটো মোৰ বিৰাট প্ৰিয় এই ৰংটো এইটো মই নিজে চিলাই লৈছোঁ এযোৰ সেই ৰঙটোও মোৰ বহুত প্ৰিয় এইযোৰো মই চিলাইছোঁ এই ৰংটোও মোৰ বহুত প্ৰিয় এইযোৰো মই চিলাইছোঁ এই ৰঙটোও মোৰ প্ৰিয় এইযোৰো মই চিলাইছোঁ মই মানে বহুত ৰঙৰ কাপোৰবিলাক চিলাইছোঁ আৰু এতিয়া ক'ব পাৰি আপোনাৰ দোকান আছে চিলাইছে চখ মানে আচলতে দোকান আছে বুলিয়েই নহয় সেইটো মোৰ চখ মানে কাপোৰটোত মই চখ আৰু সেইকাৰণে মই কষ্টও কৰোঁ যে এযোৰ কাপোৰ ল'বৰ কাৰণে মই বহুতখিনি কষ্ট কৰোঁ কথাটো সেইটো যে কষ্ট কৰিছোঁ কষ্ট কৰি নিজে পিন্ধিছোঁ সিমানখিনিয়ে মানে এনেকুৱা নহয় যে মই মানে এনেই ওপৰতে পাই পাই লৈছোঁ সেইটো নহয় বহুত কষ্ট কৰি কৰি পিন্ধিছোঁ আৰু এটা সময়ত মোৰো নাছিল এটা সময়ত যেতিয়া যৌৱনৰ দুৱাৰ দলিত আছিলোঁ তেতিয়া এনেকৈ পিন্ধিবলৈ মোৰ কাপোৰ নাছিল এযোৰ বা দুযোৰ কাপোৰ পিন্ধিয়ে কলেজলৈ গৈছিলোঁ কিন্তু সেই হেঁপাহটো ঘূৰাই লৈছোঁ কষ্ট কৰি গতিকে কষ্ট জিন্দাবাদ কাম কৰক নিজৰ মনৰ পচন্দ কামবিলাক কৰক কাম কৰক নিজৰ ভাল লগা এয়া মণি ৰাখিছে নাইক্সেলৰ লগত মিলাই পিন্ধিছোঁ কোনোবাই কিবা ক'ব কাৰো একো কোৱাৰ সেয়া নাই নিজে কষ্ট কৰিছোঁ নিজৰ পচন্দত পিন্ধিছোঁ নিজৰ পচন্দত আদি লৈছোঁ এতিয়া কিছুমানে হয়তো ক'ব যে বাইদেউ কাপোৰ কিনিবলৈ আমাৰ পইচা নাই বা আমাৰ আমিতো নোৱাৰোঁ এনেকৈও দুই এটাই মন্তব্য দিয়ে চাওক নোৱাৰোঁ আমিও নোৱাৰিছিলোঁ ময়ো নোৱাৰিছিলোঁ আমাৰ লগৰবিলাকে যেতিয়া ধুনীয়া ধুনীয়া কাপোৰ পিন্ধি সন্দিকৈ কলেজত গৈছিলে আমি তেতিয়া একেবাৰে পোৰ আৰু কাপোৰ পিন্ধি কলেজলৈ গৈছিলোঁ কিন্তু তথাপিতো আমাৰ মুখত কোনোদিন নাছিল যে আমি কিবা এটা অসন্তুষ্ট অসন্তুষ্ট নাছিলোঁ তেতিয়া আমাৰ কম আছিল নাছিল সেইখিনিলৈ আমি সদায় ছেটিছফাইড আছিলোঁ যিখিনি থাকে সেইখিনিলৈ সন্তুষ্ট হ'ব পৰাটো আটাইতকৈ জীৱনৰ ডাঙৰ কথা আৰু যদি আপোনাক কিবা লাগে তাৰ বাবে আপুনি কষ্ট কৰিব লাগিব ঈশ্বৰৰ ওপৰত বিশ্বাস ৰাখিব লাগিব আৰু কাম কৰিব লাগিব আৰু ঈশ্বৰে কাম কৰা মানুহক সদায় চায় সেইটো কিন্তু একদম সুপ্ত কথা আপুনি কাম কৰক ঈশ্বৰৰ প্ৰতি ভক্তি ৰাখক কাৰো অন্যায় নকৰক ঈশ্বৰেও আপোনাৰ অন্যায় নকৰক নমস্কাৰ বেশি কথা কলো আর